আজি হৈছে এসপ্তাহ চেলেঞ্জৰ দুই নম্বৰ দিন মই যে এই চেলেঞ্জটো কৰি আছোঁ একেবাৰে পাহৰিলোঁ উঠি আহি কাপোৰ কানি সামৰি তাৰপাছতে ভাবিছোঁ যে মই এসপ্তাহ চেলেঞ্জ লৈছিলোঁ আৰু তো শ্বুট কৰিবই লাগিব সেইটো কাৰণে ধুমধাম বিচনাত আহি ধুনীয়াকৈ শ্বুট কৰি লৈছোঁ এয়া বিচনা ঠিক কৰিলোঁ ঠিক কৰি লোৱাৰ পাছত অলপ এক্সাৰচাইজ কৰিলোঁ এক্সাৰচাইজটো কৰাৰ পাছতহে দিনটোলৈ কিবা মনটো ভাল লাগি থাকে কাৰণ গাটো জঠঙা জঠঙা লাগি থাকে এক্সাৰচাইজটো কৰাৰ পাছত তেজটো চলাচল হোৱা নিচিনা পাওঁ আৰু দিনটোলৈ খুব ভাল লাগি থাকে তাৰ পাছতে উঠি আহি দেখোঁ যে পূৰা কুঁৱলী গোটেই বগা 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 আৰু অলপ এয়া বাহিৰে পৰিৱেশটো অকমান দেখাই দিলো তাৰ পাছতে সদায় নিচিনাকৈ নেমু জোপাত পানী দিলো পান কেইজোপাতো ধুনীয়াকৈ পানী দিলো নিজে অলপ মুখাত ধুই ডাঠ ব্ৰাছ কৰি আহিলো এতিয়া প্ৰায় বাজিছে আন্তঃ আৰু আন্তা বাজিছে বুলি ক'ব নে ইমান কুঁৱলী পৰি আছে গছজোপাৰ পৰা পাত খিনি জোকাৰিছো এটা কাৰণত সাৰিব কাৰণে সুবিধা হ'ব তাৰ পাছতে আপোনালোকক দেখাই দিলো ফুলি থকা ফুলখিনি মানে লাই পাতৰ তাৰ পাছতে বোমাৰ লগত অলপ জুই পোৱালো গৰম পানী খালো আলু ৰুটি ভাজি খালো তাৰ পাছতে আকৌ পাৰ্চেলতে আনিবলৈ গ'লো এ আনবক্সিও হ'ল এটা খোপা অৰ্ডাৰ কৰিছিলো ইমান ধুনীয়া আহিলে তাৰ পাছতে আকৌ বগৰী খালো সেই ভিডিঅ'টো ইমানতে কাইলৈ এটা নতুন বোলৰ সৈতে আপোনালোকৰ সৈতে আকৌ লগ হ'ম আহিছোঁ